হেৰা, তোমাৰ কি হ'ল? তুমি যে চাহ নাই খোৱা? কিনো চাহ খামো? এজনীয়ে ৰাতিপুৱা ৰাতিপুৱা ভজনখিনি গাব কাৰণে আৰম্ভ কৰিছেহে। কি যে তুমি আৰু সদায় সদায় একেখিনি কথাকে কৈ থাকা দেই। নহলেনো কি কম, লোকৰ বোৱাৰীবোৰক দেখিলে দুখে লাগে। ঘৰৰ পৰা কিমান যে বস্তু আনি পিনে হহু হাহুৱা ঘৰখন ভৰাই পেলাই বস্তুৰে। আমাৰ এজনীয়েতো একো নানিলেই, সুধা মানুহজনী আহিলে তথাপিতো একো নকলো। আৰু এতিয়া ল'ৰা জন্ম দিয়াৰ বাহিৰে ছোৱালী জন্ম দিছে, আৰু কি কম সেইজনীক। আমাৰনো কি অভাৱ আছে? তুমি যে বোৱাৰীজনী ঘৰৰ পৰা বস্তু আশা কৰি আছা এতিয়ালৈকে। এইখিনি কি চাহ দিছে আৰু, ৰাতিপুৱা এটা ঠাণ্ডা ঠাণ্ডা চাহখিনি খাবলৈ পাইছো। বোৱাৰী, অ বোৱাৰী, ক'ত আছা? এপিনে আহ সোনকালে। ৰব ৰব মা, মই গৈছো ৰব। হে ঈশ্বৰ, মই এতিয়া হৰি নামটো আধাতে এৰিব লাগিব, একো যাতে দাইদেউ নধৰে দেই। অ মা মাতিছিলে মোক। এইবোৰ এইবোৰ কি চাহ বনাই খোৱাছ? ৰাতিপুৱা এটা ঠাণ্ডা চাহখন খোৱাছ হা? ঘৰত এইবোৰ শিকি আহিছিলি, যা মোৰ কাৰণে গৰম গৰম চাহ বনাই আনগৈ এতিয়াই। হ'ব মা, মই এতিয়াই বনাই আনিছো। তুমিও যে আৰু, চাহখিনি দিয়া ইমান সময় হৈ গ'ল, বহুত দেৰি মোৰ চাহখিনি খালে ঠাণ্ডা হ'বই, সেইটোকে আকৌ তাইক গালি পাৰিব লাগে নেকি? বিয়া হোৱা 5 বছৰ হৈ গ'ল আৰু এতিয়ালৈকে ল'ৰা সন্তান এটা জন্ম দিব নোৱাৰিলে, আৰু সেইজনী মই গালি নাপাৰি কি মৰম কৰি থাকিব লাগে? তোমাক মানে মই অকনো বুজাবই নোৱাৰিলো। যাওঁ, মই বাৰীতে অকণমান কাম লাগোগৈ, তোমাৰ লগত থাকিলে মোৰ মূৰটো আৰু গৰমে হ'ব। মা, অ মা, মই কামলৈ যাব ওলাইছো দেই। যা বোপাই, ভালকে কাম কৰিবি। সেই গাঁৱৰ যে যদুৰ পুতেকে বিয়া পাতিছিলেহে, ল'ৰা নাতিনী মোক দেখি পালেই। আমি জানো কেতিয়া ল'ৰা নাতিনীৰ মুখ দেখিবলৈ পাম। তুমি চিন্তা নকৰিবাচোন, তুমি এইবাৰ ল'ৰা নাতিনীৰ মুখ দেখিবলৈ পাবা, সেইকাৰণে অকণো চিন্তা নকৰিবা। হেৰি, আপোনাৰ টিফিনটো? অঁ অঁ দিয়া। আৰু শুনা, আজি ডক্টৰৰ চেকআপ আছে, সেইকাৰণে পিছবেলাকে ওলাই থাকিবা। অঁ হ'ব, মই ওলাই থাকিম। ঐ তই ইয়াত ৰখি থাকিব নালাগে, যা চোতালখন গোটেই লেতেৰা হৈ আছে, সেইবোৰ চাফা কৰগৈ। হ'ব, মই এতিয়াই চাফা কৰি দিছো। অ' ফুলেশ্বৰী আইদেউ, আছানে? অ' পেহীটিচোন, আহক আহক, ভিতৰলৈ আহক। কিবা পিছে পেহীটি, আপোনাৰ ভালনে? অ' মোৰনো কিয় বেয়া হ'বনো, ল'ৰা নাতিনী দেখিলোঁ, মোৰ আৰু বেয়া হ'বনে? তোমাৰ খবৰ কেনে? মোৰো ভালেই, ময়ো এবাৰ ল'ৰা নাতিনীকে দেখিম। ভাল ভাল, মই এতিয়া যাওঁহে। অঁ যাওক। অ' মা, মা, আমি মেডিকেলৰ পৰা আহোঁগৈ। ৰবি, ময়ো যাম তহঁতৰ লগত। হ'ব ব'লা এতিয়া। অ' ডক্টৰ বোপাই, ল'ৰা হ'ব নে ছোৱালী হ'ব? আপুনি মোক তেনেকে সুধিছে যে মোক কি বুলি ভাবিছে? ওলাই যাওক, আপুনি ইয়াৰ পৰা ওলাই যাওক, আৰু আপুনি দ্বিতীয়বাৰ মোৰ হস্পিটেলত নাহিব, যাওক। মা ৰবাচোন। আইতা অ আইতা, দেউতা আৰু মাও গৈছে নহয় তোমাৰ লগত। দেউতা আৰু মা ক'ত আছেনো? নাই অহা যে তোমাৰ লগতে। মনে মনে থাক, তোক দেখিবলৈ মন নাযায়। এইজনী এইজনীৰ কাৰণে মই চবৰ পৰাই লাজ পাইছোঁ, ডক্টৰজনৰ পৰাও আজি লাজ পাইছোঁ সেইটো কথা সুধি পিনে। কিন্তু কিন্তু মই আজি সিহঁতক মই দেখুৱাই দিব লাগিব, খং নকৰোঁ, সেইকাৰণে বেছি চল পাইছে। আজি ৰ, আজি মই মোৰ নিজৰ ৰূপটো দেখাই দিম মই সিহঁতক। কি হ'ল তোমাৰ, মুখৰ ভিতৰতে ভয় আছা যে, কিবা হ'ল নেকি? একো নাই হোৱা, কি হ'ব মোৰ, মই আজি দেখুৱাই দিম, মই মোৰ নিজৰ ৰূপটো দেখুৱাই দিম মই আজি। গালি চালি নাপাৰোঁ, মৰম কৰি থাকোঁ, সেইকাৰণে বেছি চল পাই, আজি চবৰ পৰাই মই লাজ পাইছোঁ। তোমাৰ কি হৈ নাথাকে, সদায় সদায় আপত্তিয়ে আপত্তি তোমাৰ। কি হ'ল মাজনী, বাহিৰতে আছা যে তুমি অকলে অকলে? নাই হোৱা মোৰ একো, তোমালোকে ইমান দেৰি কৰিলা। অ সেইজনী আহিছে চাগে, ৰ আজি বিহু দেখুৱাই দিছো, ৰ আজি। হ'ব ব'লা ব'লা ভিতৰলৈ ব'লা। অ বোপাই শুনি ল, এইজনীৰ কাৰণে মই বহুত লাজ পাইছো, সেইকাৰণে এইখন ঘৰত মই থাকিম, নহলে এইজনী থাকিব। তুমি কি কথা কৈছা মা? কিন্তু মইনো কলৈ যামনো ঘৰ এৰি পিনে? যি কৈছো ঠিকে কৈছো, গম পাওঁ মই এবাৰ যে ছোৱালীয়ে হ'ব বুলি, সেইকাৰণে তোৰ মানুহজনীক পঠিয়াই দিবি নিজৰ মাকৰ ঘৰলৈ। ব'লা ব'লা ভিতৰলৈ ব'লাচোন, কিন্তু বাহিৰতে ইমানে সেইবোৰ কৰি আছা, ব'লা ভিতৰলৈ ব'লা। এইখন ঘৰত মই এজনী সোমাব নিদো, যদি এজনী সোমাই তেনেহলে মই ওলাই যাম, ৰাস্তাতে মই থাকিম আজিৰ পৰা। নালাগে, মোৰ কাৰণে কোনেও এখন ঘৰ এৰি ক'তো যাব নালাগে, মই যাম, মই যাম এখন ঘৰ এৰি পিনে।
মই দুর্গা মাকু লৈ যাব বিচাৰো আমাৰ লগতে। মই মূৰ্তিটো ভিতৰ পৰা আনিব পাৰিম নেকি? ৰবি মই আনিছো, ভিতৰ সোমাব নোৱাৰ তই। এইটো ল, তোৰ দুর্গা মন্দিৰ, ভালকে পূজা কৰি থাকিবি যাতে লৰা হয়। আৰু আৰু এইজনীক লগত লৈ যাবি। আৰু শুন, যেতিয়া লৰা জন্ম হ'ব তেতিয়াহে তই আহিবি, যদি ছোৱালী হয় তেতিয়াহ'লে নাহিবি। যা অ বোপাই, বৈ ভিতৰলৈ বৈ বৈ। মইনো এতিয়া কলৈ যাম নো এই অকণমানি ছোৱালীজনীক লৈ পিনে? মা ঘৰলৈও যাব নোৱাৰি, মা যেন তেন দুসাজ দুমুঠি উলিয়াই পিনে খায়, আৰু মই আমনিনো কি কৰিমগৈ। মই এতিয়া ক'ত যাম? সকলোৰে মা, আৰু তোমাৰ আজি এই সন্তানে বহুত কষ্ট পাইছে, দুখ পাইছে। তুমি কিয় চকু মেলি নোচোৱা? মোৰ কষ্টখিনি কিয় তুমি দেখিও নেদেখা হৈছা এতিয়া? মইচোন তোমাক বহুত পূজা কৰোঁ, প্ৰাৰ্থনা কৰোঁ, বিশ্বাস কৰোঁ, কিয় মোৰ লগত এনেকুৱা হৈ থাকে? কি হ'ল কন্যা, তোমাৰ কি সমস্যা হৈছে? তোমাৰ যিয়ে সমস্যা হৈছে সেই সকলোখিনি মা দুৰ্গাৰ আগত কৈ দিয়া, তেতিয়া তোমাৰ মনটো মুকলি হ'ব। কিনো ক'ম আৰু মই, মোৰ শাহুমাই মোক ঘৰৰ পৰা উলিয়াই দিলে, মোৰ এগৰাকী অকণমানি কন্যা সন্তান আছে সেইবাবেই। আৰু এতিয়া মই এই অকণমানি ছোৱালীজনীক লৈ ক'ত যাম, কি কৰি খুৱাম, সেইখিনি ভাবি পাৰ পোৱা নাই মই। তুমি অলপো চিন্তা নকৰিবা, তুমি মা দুৰ্গাৰ ওপৰত অলপমান বিশ্বাস কৰিবা। মই ক'ত যাম, ক'ত থাকিম, কি কৰিম মই? তুমি আমাৰ এই মন্দিৰৰ আগতে ফুলৰ মালা বিক্ৰী কৰা, তেতিয়া তুমি এই অকণমানি ছোৱালীজনী অকণমান উপাৰ্জন কৰি পিনে খুৱাব পাৰিবা। আৰু সকলো মা দুৰ্গাৰ ওপৰত এৰি দিয়াচোন, তুমি কেৱল সুখত থাকা, কান্দি দুখ কৰি নাথাকিবা। হ'ব দেউতা। হে মা, তুমি এই দুৰ্ভগীয়া মাতৃগৰাকী উদ্ধাৰ কৰা, প্ৰভু উদ্ধাৰ কৰা। আজি তোমাৰ ফুল বিক্ৰী হ'ল নে? হ'ল মোৰ মাজনী, কালি ময়ো যাম দেই তোমাৰ লগত। হ'ব ওলাবা। ৰামু, অ ৰামু, তই কেবিনলৈ আহ, তোৰ লগত কথা আছে। অ ছাৰ মাতিছিলে, তুমি এইবোৰ কি প্ৰজেক্ট বনাই পিনে দেখুৱালা? মোৰ কোম্পানীটোত তুমি কি ডুবাব বিচাৰিছা নেকি? মই ঠিকে বনাইছিলো প্ৰজেক্টখিনি, তোমাৰ কালি এই প্ৰজেক্টটোৰ কাৰণে মোৰ বহুত লোকচান হ'ল, সেইকাৰণে তোমাক মই এই অফিচৰ পৰা উলিয়াই দিছো। ছাৰ এনেকুৱা নকৰিব, এনেকুৱা নকৰিব, মই আৰু ভালকে প্ৰজেক্টখিনি বনাবৰ কাৰণে আৰু চেষ্টা কৰিম, আপুনি মোক উলিয়াই নিদিব। ওলাই যোৱা তুমি, আৰু অফিচলৈ নাহিবা, যোৱা। তোৰ আকৌ কি হ'ল? তই যে মন মাৰি বাৰাণ্ডাতে বহিলি, কি হ'ল, কোনোবাই কিবা ক'লে নেকি? কোনেনো কি ক'বনো মোক, আজিৰ পৰা মই অফিচ যাব নোৱাৰো, আৰু অফিচৰ পৰা মোক উলিয়াই দিলে। কিন্তু কিয় তোক উলিয়াই দিলে নো অফিচৰ পৰা? মোৰ আজিকালি কি হৈছে জানো, চব ক্ষেত্ৰতে হনিয়ে দেখা দিছে, কোনো এটা কামতে মই সফল হৈ দেখাব নোৱাৰো। হৰ হৰ মহাদেৱ, ঘৰত কোন আছে, ওলাই আহক। অ কোনোবা পূজাই আহিছে চাগে, বৈচোন বাহিৰলৈ যাওঁ বৈ। হৰ হৰ মহাদেৱ। অ ৰেখিমণি দেউতা, এয়া হৈছে মোৰ ল'ৰা, ল'ৰাজনৰ কিবা হনি দুখ আছে নেকি? চাই দিয়কচোন, সকলো ক্ষেত্ৰতে বাধা আহি পৰিছে, আপুনি ভালকে চাই দিয়ক। তুমি দুৰ্গা পূজা কৰিব লাগিব, নগৰাকী কন্যাক তুমি পায়স খুৱাব লাগিব, তেতিয়া তোমাৰ এই হনি দুখবোৰ আঁতৰি যাব। বহুত বহুত ধন্যবাদ। অ বোপাই, তই অকণো দুখ কৰি নাথাকিবি, তোৰ চাকৰিটো পাবি নহয়, আৰু মই পায়স চায়ক চব বনালো, এতিয়া ৰ, গাঁৱৰ পৰা নজনী ছোৱালীক মই মাতি আনোগৈ, তই দুখ কৰি নাথাকিবি দেই। অ ৰহিলা ৰহিলা, অকণমান ওলাই আহাচোন। অ কওকচোন মাহীদেউ, কি সকামত বা আহিছে? আমাৰ ঘৰত দুৰ্গা পূজাৰ কাৰণে পূজা এভাগ পাতিছো, তোমালোকৰ ঘৰৰ ছোৱালী দুজনীক পঠিয়াই দিবাচোন। অ শুনক মাহীদেউ, আমাৰ ঘৰৰ ছোৱালী আপোনালোকৰ ঘৰলৈ নাযায়, নিজৰ ঘৰৰ ছোৱালী বোৱাৰীক পঠিয়াই পিনে লোকৰ ঘৰৰ পৰা ছোৱালী আনি পূজা পাতে। যাওক আপুনি আমাৰ ঘৰৰ ওচৰৰ পৰা যাওকগৈ। হ'ব হ'ব, নালাগে, মই বেলেগ গাঁৱৰ পৰা ছোৱালী আনি পিনে পূজা পাতিম। হেই দুৰ্গা মা, আমি সকলোবোৰ কৰি চালো, এগৰাকী ঋষিমুনিয়ে নগৰাকী কইনাক পায়স খুৱাব কৈছিলে, সেয়া কৰি চালো, তথাপিতো ল'ৰাজনক দেখোন অফিচলৈ নামাতেই, তাক উলিয়াই দিলে একেবাৰে। আৰু দুৰ্গা মা, মোৰ বোৱাৰীগৰাকীয়ে যাতে ল'ৰা সন্তান এটা জন্ম দিয়ে, তুমি আশীৰ্বাদ কৰা, প্ৰভু আশীৰ্বাদ কৰা। আপোনালোক আহিছে দুৰ্গা মন্দিৰলৈ আৰু বিচাৰিছে ল'ৰা সন্তান,
দুর্গা মাও এগৰাকী কন্যা হয় আৰু আপুনিও এগৰাকী কন্যা সন্তান হৈ পিনেও আপুনি ছোৱালীক ভাল নাপায়। আপুনি যেতিয়া নিজৰ ঘৰৰ ছোৱালী বোৱাৰী সন্মান কৰিব নাজানে তেতিয়ালৈকে আপোনাক ভগৱানে কেতিয়াও আশীৰ্বাদ নকৰে। আমাৰ বহুত ডাঙৰ ভুল হৈ গ'ল। আমি ঘৰৰ বোৱাৰীগৰাকীক ঘৰৰ পৰা পঠিয়াই বাহিৰৰ নগৰাকী কন্যাক আনি যিমানে আমি খুৱাই বোৱাই পঠিয়াওঁ তথাপিতো ভগৱানে কেতিয়াও সন্তুষ্ট নহয়। আমাক মাফ কৰি দিয়ক। মোক মাফ খুজিব নালাগে। যাক আপুনি মাফ খুজিব লাগে তাক মাফ খুজকগৈ। আৰু এটা কথা, মহিলাক সন্মান কৰিবলৈ শিকিব আৰু যাওক। যেতিয়া আপুনি মহিলাক সন্মান কৰিবলৈ শিকিব তেতিয়া আপোনাৰ সকলো বিপদ আপদৰ পৰা আপুনি নিজে সমাধান বিচাৰি পাব। বোৱাৰী, অ বোৱাৰী, তুমি ইয়াত ফুলৰ মালা বিক্ৰী কৰিব নালাগে। ব'লা ঘৰৰ ঘৰৰ ছোৱালী ঘৰলৈকে যাওঁ, ব'লা। অ ব'লা। মোক আপোনালোকে মাফ খুজি লাজ নিদিব, মই কাকো বেয়া পোৱা নাই। তুমি বেয়া নাপাবা দেই বোৱাৰী, আজিৰ পৰা মোৰ কাৰণে ল'ৰা ছোৱালী সদায় সমান হৈ থাকিব। হেল্ল' হেল্ল', মই হেড অফিচৰ পৰা ফোন কৰিছোঁ। আপোনালোকৰ কোম্পানীটোৱে বহুত ভাল কাম কৰিছে আৰু আপুনি যোৱাকালি দিয়া প্ৰজেক্টটো আমি এতিয়া চাইছোঁ। সেইবাবে আমি এতিয়া আপোনালোকক আৰু এটা কোম্পানীক লগত মাৰ্জ কৰি দিম আৰু এতিয়া আপোনালোকে ভাল কাম কৰি যাব লাগিব। আৰু আপোনালোকৰ এমপ্লয়িজ হে ৰামু বোলা ল'ৰাজনে বহুত ভাল কাম কৰিছে। নেক্সট প্ৰজেক্টবোৰ কিন্তু আমি সেই ৰামুৰ পৰা আশা কৰিলোঁ দেই। ধন্যবাদ, ধন্যবাদ ছাৰ। হে প্ৰভু, ভাল যে বচালা, ভাল যে আমাৰ কোম্পানীটো ডুবি নগ'ল দেই। মই এতিয়া ৰামুক আকৌ ফোন কৰি মাতিব লাগিব, তাৰ কাৰণে আজি এই কোম্পানীটো বাচিলে। মোৰ এটা এটাকৈ সকলো সমস্যা সমাধান হৈ গৈছে, কেৱল এতিয়া এটা কামহে বিচাৰিব লাগিব। আপুনি চিন্তা নকৰিব, যি হয় ভালৰ কাৰণে হয়। ৰবা ৰবা, মোৰ ফোন এটা আহি আছে। হেল্ল' অঁ অঁ, ঠিক আছে ছাৰ, বহুত বহুত ধন্যবাদ। এতিয়া ছাৰে ফোন কৰিছিলে, মোক আকৌ কোম্পানীটোলৈ মাতিছে, মোৰ কাৰণে বোলে কোম্পানীটোৱে আৰু ভাল কাম কৰিব পাৰিব বোলে। তেন্তে বলক, আমি সকলোৱে এতিয়া দুৰ্গা মাৰ ওচৰত আশীৰ্বাদ বিচাৰোঁগৈ, বলক।